নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 12, বাণিজ্যবাদ আৰু ভাৰতলৈ ইউৰোপীয় ব্যৱসায়ীসকলৰ আগমন। ইতিমধ্যে এই পাঠটিৰ সাৰাংশভাগ আলোচনা কৰিছোঁ, আজি আমি এই পাঠটিৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। চমু উত্তৰ লিখা। ইয়াৰে ক নম্বৰ প্ৰশ্নটো চোৱাচোন। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কিমান খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা হৈছিল? উত্তৰ হৈছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী 1599 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা হৈছিল। ইয়াৰ খ নম্বৰ প্ৰশ্ন চোৱা। ভাৰতলৈ অহা জলপথ কোনতে কোনজন নাবিকে আৱিষ্কাৰ কৰে? উত্তৰ হৈছে ভাস্কো দা গামা। গ নম্বৰ চোৱা। ওলন্দাজসকলে ভাৰতৰ কোন ঠাইত প্ৰথম দুৰ্গাটো সাজে? উত্তৰ হৈছে পুলিকট। ঘ নম্বৰ চোৱা। দ্বিতীয় চাৰ্লছে বোম্বাই কাক লীজত দিছিল? উত্তৰ হৈছে ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীক। পোন্ধৰ নম্বৰ প্ৰশ্ন চোৱা। পঞ্জাৱ, মহীশূৰ আৰু মাৰাঠা ৰাজ্য ইংৰাজৰ কি নীতিৰ চিকাৰ হৈছিল? উত্তৰ হৈছে বিভাজন আৰু শাসন। এতিয়া চোৱা দুই নম্বৰ প্ৰশ্ন। ক অংশৰ লগত খ অংশ মিলোৱা। চোৱাচোন ক অংশ আৰু খ অংশ। কলম্বাছ হৈছে আমেৰিকা, উইলিয়াম হকিন্স ইংৰাজ কটকী, ভাস্কো দা গামা পৰ্তুগীজ নাবিক, দ্বিতীয় চাৰ্লছ পৰ্তুগীজ ৰাজকুমাৰী, পুলিকট ওলন্দাজ। এইবাৰ চোৱা তিনি নম্বৰ প্ৰশ্ন। খালি ঠাই পূৰ কৰা। চোৱাচোন ক নম্বৰ চোৱা। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে 1600, ইয়াতে খালি ঠাই হ'ব 1600 খ্ৰীষ্টাব্দত ৰাণী প্ৰথম এলিজাবেথৰ পৰা প্ৰাচ্যৰ দেশৰ লগত ব্যৱসায় বাণিজ্য কৰিবলৈ ৰাজকীয় অনুমতি পাইছিল? ইয়াৰে খ নম্বৰটো চোৱাচোন। বাণিজ্যবাদৰ, ইয়াত খালি ঠাইত হ'ব বাণিজ্যবাদ, বাণিজ্যবাদৰ দ্বাৰা দেশৰ অৰ্থনৈতিক কাম কাজ চৰকাৰৰ নিয়ন্ত্ৰাধীন কৰা হয়। গ নম্বৰটো চোৱাচোন। 1661 খ্ৰীষ্টাব্দত দ্বিতীয় চাৰ্লছে, ইয়াতে খালি ঠাই হ'ব বোম্বাই, বোম্বাই ইষ্ট ইণ্ডিয়া কোম্পানীক লীজত দিয়ে। খ নম্বৰ চোৱা। 1715 খ্ৰীষ্টাব্দত মোগল সম্ৰাট, ইয়াতে খালি ঠাই দিব ফাৰুক শ্বিয়াৰে ইষ্ট ইণ্ডিয়া কোম্পানীক ব্যৱসায় কৰিবলৈ ফৰমান অনুমতি প্ৰদান কৰে। ওঙৰ নম্বৰটো চোৱা। ইয়াতে খালি ঠাই দিব ইংৰাজ, ইংৰাজসকল সাগৰীয় নৌবাহিনীৰে শক্তিশালী আছিল। এতিয়া চোৱা চাৰি নম্বৰ প্ৰশ্ন। চাৰি নম্বৰত দিছে সত্য অসত্য বিচাৰ কৰা। চোৱাচোন ক নম্বৰটো। 18 শতিকাত মোগল সাম্ৰাজ্য শক্তিশালী আছিল, এইটো হ'ব অসত্য। খ নম্বৰ চোৱা। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতত ব্যৱসায় কৰা একমাত্ৰ ইউৰোপীয় কোম্পানী আছিল, এইটো হৈছে সত্য। গ নম্বৰ চোৱা। ভাস্কো দা গামাই 1492 খ্ৰীষ্টাব্দত কলিকতাত উপস্থিত হৈছিল, এইটোও অসত্য। খ নম্বৰ চোৱা। ভাৰতীয় কৃষকসকলৰ পৰা জোৰ জুলুমকৈ ৰাজহ সংগ্ৰহ কৰা পদ্ধতি প্ৰৱৰ্তনৰ ফলত ভাৰতীয় কৃষকসকলৰ ঋণগ্ৰস্ততাত ভুগিছিল, এইটো হৈছে সত্য। ওঙৰ নম্বৰ চোৱা।
বাণিজ্যবাদী উপনিবেশবাদক উদগনি যোগাইছিল, এইটো হৈছে সত্য। এইবাৰ আহিল পাঁচ নম্বৰ প্ৰশ্ন, চোৱাচোন পাঁচ নম্বৰত দিছে দলত আলোচনা কৰি টকা প্ৰস্তুত কৰা। ইয়াৰ ক নম্বৰ প্ৰশ্নটো চোৱাচোন, ইউৰোপীয় বণিজ গোষ্ঠীৰ ভাৰত আগমনৰ কাৰণ। উত্তৰ হৈছে ভাৰতৰ ইতিহাসত ইউৰোপীয়সকলৰ এই দেশলৈ আগমন এটা গুৰুত্বপূৰ্ণ ঘটনা। ইউৰোপত ভাৰত প্ৰচুৰ ধন সম্পত্তিৰ দেশ হিচাপে জনাজাত আছিল। প্ৰাচীন কালৰ পৰাই পাশ্চাত্য জগতৰ লগত ভাৰতৰ বেহা বেপাৰৰ সম্পৰ্ক আছিল। ভাৰতৰ মছলা, বস্ত্ৰ, ৰেচম, ধাতৱ দ্ৰব্য, সোণ, ৰূপ, মূল্যৱান পাথৰ আদি মধ্যযুগৰ ইউৰোপীয় বজাৰত যথেষ্ট চাহিদা আছিল। এইবোৰ সামগ্ৰী কিছু স্থলপথেৰে আৰু কিছু জলপথেৰে ইউৰোপ পাইছিলগৈ। সেইবাবে ইউৰোপীয় বণিজ গোষ্ঠীৰ ভাৰত আগমন ঘটিছিল। এইবাৰ চোৱা খ নম্বৰ প্ৰশ্ন, বাণিজ্যবাদ বুলিলে কি বুজা? বাণিজ্যবাদ আৰু উপনিৱেশবাদৰ মাজত সম্পৰ্ক কি? উত্তৰ হৈছে বাণিজ্যবাদ বুলিলে ব্যৱসায় বাণিজ্য বা অৰ্থনৈতিক কাৰ্যকলাপ চৰকাৰৰ দ্বাৰা নিয়ন্ত্ৰণ কৰাকে বুজায়। বাণিজ্যবাদ আৰু উপনিৱেশবাদৰ মাজত এক গভীৰ সম্পৰ্ক আছে। ষোল্ল শতিকাৰ পৰা ওঠৰ শতিকাৰ শেষলৈ পশ্চিম ইউৰোপৰ অৰ্থনীতি বাণিজ্যবাদে নিয়ন্ত্ৰণ কৰিছিল। বাণিজ্যবাদ বুলিলে ব্যৱসায় বাণিজ্য বা অৰ্থনৈতিক কাৰ্যকলাপ চৰকাৰৰ দ্বাৰা নিয়ন্ত্ৰণ কৰাকে বুজায়। সেই সময়ত ইউৰোপৰ প্ৰধান দেশকেইখনে বৈদেশিক বেহা বেপাৰত সৰ্বাধিক গুৰুত্ব প্ৰদান কৰিছিল। সুচল সমতাপূৰ্ণ বেহা বেপাৰৰ যোগেদি সোণ, ৰূপ আদি আহৰণ কৰি দেশৰ সমৃদ্ধি আৰু সামৰিক নিৰাপত্তা নিশ্চিত কৰাত গুৰুত্ব দিছিল। এইকাৰণে এনে এটা পৰিস্থিতিৰ উদ্ভৱ হ'ল যে সকলো দেশেই বেপাৰৰ সামগ্ৰী ৰপ্তানি কৰাত গুৰুত্ব দি আমদানি কৰিবলৈ অনিচ্ছুক হ'ল। যদি কোনোৱেই আমদানি নকৰে, কালৈ ৰপ্তানি কৰিব? এইবোৰৰ ফলত ইউৰোপত বাণিজ্যই সঘনাই বিভিন্ন প্ৰতিদ্বন্দ্বী ৰাষ্ট্ৰবোৰৰ মাজত যুদ্ধৰ কাৰণ হৈ পৰিছিল আৰু ই উপনিৱেশ সম্প্ৰসাৰণত অনুপ্ৰেৰণা যোগাইছিল। ফলত ইউৰোপত বাণিজ্যই সঘনাই বিভিন্ন প্ৰতিদ্বন্দ্বী ৰাষ্ট্ৰবোৰৰ মাজত যুদ্ধৰ কাৰণ হৈ পৰিছিল আৰু ই উপনিৱেশ সম্প্ৰসাৰণত অনুপ্ৰেৰণা যোগাইছিল। ফলত ইউৰোপৰ দেশবোৰে বিদেশত বাণিজ্য সম্প্ৰসাৰণৰ উদ্দেশ্যে উপনিৱেশ স্থাপনত গুৰুত্ব দিছিল। এইবাৰ চোৱা গ নম্বৰ প্ৰশ্ন, ভাৰতৰ সামাজিক আৰু অৰ্থনৈতিক জীৱনত ইউৰোপীয় বণিকসকলৰ প্ৰভাৱ। উত্তৰ হৈছে ভাৰতৰ সামাজিক আৰু অৰ্থনৈতিক জীৱনত ইউৰোপীয় বণিকসকলৰ যথেষ্ট প্ৰভাৱ দেখিবলৈ পোৱা যায়। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে নিমখ, ধপাত, তামোল আদিৰ দৰে সামগ্ৰীত একচেটীয়া ব্যৱসায় আৰম্ভ কৰিছিল। এই সুযোগতে কোম্পানীৰ চাকৰিয়ালসকলেও তেওঁলোকৰ নিজা ব্যৱসায় চলাবলৈ আৰম্ভ কৰিছিল। ফলত স্থানীয় উদ্যোগবিলাক সংকটত পৰিছিল। কোম্পানীৰ চাকৰিয়ালসকলে সূতা আৰু ৰেচমৰ শিপিনীক তেওঁলোকৰ তৈয়াৰী বস্ত্ৰবোৰ কম দামত বিক্ৰী কৰিবলৈ জোৰ জুলুম কৰিছিল। কোম্পানীৰ ভাৰতীয় দালাল গোমস্তাসকলেও শিপিনীসকলক কোম্পানীৰ প্ৰয়োজন মতে সামগ্ৰী তৈয়াৰ কৰিবলৈ দি যথেষ্ট কম দামত বিক্ৰী কৰিবলৈ বাধ্য কৰাইছিল। তেওঁলোকৰ নিৰ্দেশ নামানিলে শিপিনীসকলে কঠোৰ শাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছিল। তেওঁলোকৰ উৎপাদিত সামগ্ৰী অধিক মূল্য দি কিনিব খোজা আন ইউৰোপীয় বেপাৰীৰ ওচৰত সামগ্ৰী বিক্ৰী কৰিবলৈ দিয়া নহৈছিল। সেয়েহে উপায়হীন হৈ বহুতে তেওঁলোকৰ পৰম্পৰাগত বৃত্তি ত্যাগ কৰিছিল। ফলত ভাৰতীয় কুটিৰ উদ্যোগ ক্ৰমান্বয়ে ধ্বংসৰ পিনে গতি কৰিছিল। এতিয়া চোৱা ছয় নম্বৰ প্ৰশ্ন, ভাৰতৰ এখন মানচিত্ৰ অংকন কৰি পৰ্তুগীজ, ওলন্দাজ, ইংৰাজ আৰু ফৰাচীসকলৰ ব্যৱসায়িক ঘাটিবোৰ বহুৱা। এইটো তোমালোকে নিজে কৰিবা, যিহেতু
মোৰ হাতত মানচিত্ৰ নাই, সেইবাবে মই এইটো উত্তৰটো সঠিকভাৱে দিব নোৱাৰিম, তাৰ বাবে মই দুঃখিত। এইবাৰ আহিল 7 নম্বৰ প্ৰশ্ন, চোৱাচোন, ইংৰাজসকলে ভাৰতত প্ৰৱেশ কৰাৰ পূৰ্বে ভাৰতত উপলব্ধ ভাৰতীয় কুটিৰ শিল্পৰ উদ্যোগসমূহৰ এখন তালিকা প্ৰস্তুত কৰা। উত্তৰ হৈছে, ঘৰতে নিজ হাতে সাধাৰণ সা সঁজুলিৰে বস্তু উৎপাদন কৰা শিল্পকাৰ্যক কুটিৰ শিল্প বোলে। ইংৰাজসকলে ভাৰতত প্ৰৱেশ কৰাৰ পূৰ্বে ভাৰতত উপলব্ধ ভাৰতীয় কুটিৰ শিল্পৰ উদ্যোগসমূহৰ এখন তালিকা তলত উল্লেখ কৰা হ'ল। হস্ততাঁত শিল্প। ইংৰাজসকলে ভাৰতত প্ৰৱেশ কৰাৰ পূৰ্বে ভাৰতৰ শিপিনীসকলে হাতেৰে সূতা আৰু ৰেচম আদিৰে বস্ত্ৰ তৈয়াৰ কৰিছিল। বস্ত্ৰশিল্পত ভাৰত আত্মনিৰ্ভৰশীল আছিল। মৃৎশিল্প। ভাৰতীয়সকলে মাটিৰে দেৱ দেৱীৰ মূৰ্তি নিৰ্মাণ কৰাৰ লগতে দৈনন্দিন কাম কাজত ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰীৰ লগতে বাচন বৰ্তন সাজি লৈছিল। ধাতুশিল্প। প্ৰাচীন কালৰে পৰা অসমত কাঁহ শিল্পৰ প্ৰচলন আছিল। কাঁহ পিতল আৰু লো ব্যৱহাৰ কৰি বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰিছিল। এইবাৰ চোৱা 8 নম্বৰ প্ৰশ্ন, 17 শতিকাৰ শেষ আৰু 18 শতিকাৰ আৰম্ভণিৰ কালচোৱাই ভাৰতৰ ইতিহাসত এক দিক নিৰ্ণয়কাৰী ভূমিকা লৈছিল। উক্তিটোৰ তাৎপৰ্য ব্যাখ্যা কৰা। উত্তৰ হৈছে, 17 শতিকাৰ শেষ আৰু 18 শতিকাৰ আৰম্ভণিৰ কালচোৱাই ভাৰতৰ ইতিহাসত এক দিক নিৰ্ণয়কাৰী ভূমিকা পালন কৰিছিল। এই সময়ছোৱাত দুটা দিশত ভাৰতবৰ্ষত পৰিৱৰ্তন হৈছিল। তাৰে এটা হ'ল ভাৰতৰ ৰাজনৈতিক মানচিত্ৰৰ পথ পৰিৱৰ্তন আৰু আনটো হ'ল আৰ্থসামাজিক দিশৰ পৰিৱৰ্তন। বাবৰে প্ৰতিষ্ঠা কৰা মোগল সাম্ৰাজ্য ঔৰংজেবৰ ৰাজত্বকালত ধ্বংস হ'বলৈ লৈছিল। তেওঁৰ কঠোৰ শাসন নীতিয়ে মাৰাঠা, শিখ আৰু জাটসকলক মোগলৰ শাসন উফৰাই পুনৰ স্বাধীন হ'বৰ বাবে উৎসাহিত কৰিছিল। এইখিনিতে উল্লেখ কৰিব পাৰি যে 1707 খ্ৰীষ্টাব্দত ঔৰংজেবৰ মৃত্যুৰ পাছত মোগলৰ ৰাজবংশৰ কোনো এজন সম্ৰাটে ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদ্ভৱ হোৱা বিদ্ৰোহ দমন কৰি মোগল সাম্ৰাজ্যক পুনৰ একত্ৰীকৰণ কৰিব পৰা নাছিল। ফলস্বৰূপে মোগল শাসনৰ দুৰ্বলতাৰ সুযোগ লৈ মোগলৰ শাসনাধীন বিভিন্ন স্থানত বহুতো সৰু সৰু স্বাধীন ৰাজ্যৰ উত্থান হয়। এই ৰাজনৈতিক অস্থিৰতাৰ সুযোগ লৈ ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতবৰ্ষত আধিপত্য স্থাপনৰ দিশে অগ্ৰসৰ হয়। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।